इसका कितना दाम बोल रहे हैं भैया? हाँ हाँ 24,000। ये तो सब बगा खासी तो এইকেইটা ডাঙৰ ডাঙৰ খাচী আছে তো এইবোৰ খাচী तो कस्टमर आएगा तो आपको पूछेगा। बहुत धुनिया धुनिया खासी ওলাইছে ইয়াত ডাঙৰ ডাঙৰ খাচী ওলাইছে বন্ধুসকল আপোনালোকে চাব পাৰে এইবিলাক দেখিছে এটা 24,000 টকা কৈছে ভাল দেখিছে বন্ধুসকল 9 তাৰিখলৈকে আছে আপোনালোকক যদি কুৰবানীৰ কাৰণে দৰকাৰ তো অৱশ্যে মোক যোগাযোগ কৰিব পাৰে বা আমাৰ যোৰহাট ঢাকাপতি এইটো ঈদগাহৰ সন্মুখত আহিব পাৰে তো ঈদগাহৰ সন্মুখত এইটো আছে ঢাকাপতি ৰোড এইবিলাক দেখিছে এইটো এটা দেখিছে ধুনীয়া ডাঙৰ খাচী তো বন্ধুসকল তো ঢাকাপতিত আহি গ'লে আপোনালোকে পাই যাব তো ইয়াতে মন্দিৰটো লাগে আৰু বিশেষ জানিবৰ কাৰণে মোৰ লগত যোগাযোগ কৰি ল'ব এইটো কিমান কৈছে 25,000 এটা 25,000